নমস্কাৰ আপোনালোক সকলোকে আমাৰ চেনেল ekuhipathলৈ স্বাগতম। আজি আমি পলিটি ইণ্ডিয়ান পলিটিৰ ভিজন আইএছ আৰু আপোনাৰ বাজিৰামৰ যি টেষ্ট সিৰিজ তেওঁলোকে লঞ্চ কৰে সেই টেষ্ট সিৰিজৰ পৰা বিচাৰি উলিয়াইছো কোৱেশ্চন এনসাৰ সব সেই টেষ্ট সিৰিজৰ পৰা বিচাৰি পেলাই হেৰি কৰা গৈছে আপোনালোকলৈ বনোৱা গৈছে। এনেকুৱাকৈ কোৱেশ্চনখিনি প্ৰিপেয়াৰ কৰিছো যাতে এই কোৱেশ্চনখিনি থ্ৰু দিয়া পলিটিৰ বহুকিটা কনসেপ্ট আপোনালোকৰ ক্লিয়াৰ হৈ যায় আৰু বহুখিনি নতুন আইডিয়া পায়। সো ইয়াত যিমান পাৰো ভুল হ'ব নালাগে। যদি কিবা ভুল দেখা পায় তেতিয়াহলে মোক কমেন্ট কৰি বা মোক আপুনি মেছেজ কৰিও আপোনালোকে জনাব পাৰে। সো বলক আজি ভিডিওটো আৰম্ভ কৰো। তাৰ আগতে মই আপোনালোকক ক'ব বিচাৰিছো যে আপোনালোকে যদি এতিয়াও টেষ্ট সিৰিজ দিম বুলি কোনোবাই ভাবি আছে মনতে তেতিয়াহলে তেওঁলোকে আপোনালোক আমাৰ চেনেলত জয়েন কৰিব পাৰে, আমাৰ টেষ্ট সিৰিজ ল'ব পাৰে। আৰু আপোনালোকে যদি সি সেটৰ কাৰণে কোনোবাই ভাবি আছে যে সি সেট জয়েন কৰা কথা তেতিয়াহলে আপোনালোকে আমাৰ সি সেট কোৰ্সটো জয়েন কৰিব পাৰে আমাৰ ৱেবছাইটত ভিজিট কৰি। আমাৰ সি সেটখিনি কৰিলে আপোনালোকে বহুতখিনি লাভৱান হ'ব আৰু সি সেটটো ক্লিয়াৰ হ'ব বুলি এটা কনফাৰ্মেশ্যন আপোনালোকৰ থাকিব। আৰু সি সেটে মানে সবৰে খায়, সবৰে মানে দিগদাৰ হয় সি সেটৰ টাই। সেইটো কাৰণে আপোনালোকে এইটো সি সেটখিনি অকণমান ভালকৈ মন দি প্ৰেক্টিছ কৰক। আৰু টেষ্ট সিৰিজ যদি লয় তেতিয়াহ'লে আমাৰ এই লাষ্ট কেইদিনত আপোনালোকে টেষ্ট সিৰিজ এটেম্প কৰিব পাৰে। সো আজি ভিডিওটো আৰম্ভ কৰোঁ। First question to which state government has been ordered by the NGT National Green Tribunal to restore the Sukapaika River within 6 months? মানে NGT কোনখন ষ্টেট গভৰ্ণমেণ্টক আপোনাৰ অৰ্ডাৰ দিছে যে সুকাপাইকা ৰিভাৰখন ৰিষ্ট'ৰ কৰিব লাগে 6 মাহৰ ভিতৰত। এতিয়া অপশ্যন যিকেইটা আছে ছত্তীশগড়, ঝাৰখণ্ড, ওড়িশা আৰু মধ্যপ্ৰদেশ। চাওকচোন সুকাপাইকা ৰিভাৰ কেতিয়াবা নাম শুনিছেনে? এনেকুৱা কিছুমান বহুতখিনি নদী আছে, বহুতখিনি এনেকুৱা কনচেপ্ট আছে যিখিনি আমি ইণ্ডিয়াৰ বিষয়ে আমি যিখিনি বহুতে শুনাই নাই, বহুতে গমেই নাপাওঁ আজিলৈকে। সুকাপাইকা নামটো বহুত চাগে শুনাই নাই চাগে বহুতে। এতিয়া এই নদীখন আছে ক'ত ৰিষ্ট'ৰ কৰিব, কাক অৰ্ডাৰ দিছে, কোনখন ষ্টেটক অৰ্ডাৰ দিছে? ওড়িশা। চি অপশ্যন ওড়িশা। চাওকচোন দ্য সুকাপাইকা ৰিভাৰ হুইচ ষ্টপ ফ্ল'য়িং 70 years ago, মানে 70 বছৰ আগতেই বন্ধ গৈছে, ফ্ল' কৰা বন্ধ গৈছে। ইজ ছেট টু বি ৰিজেনোভেটেড, মানে আকৌ পুনৰ ৰিপিট কৰিব লাগিব। এজ দ্য ওড়িশা গভৰ্ণমেণ্ট হেজ ষ্টাৰ্টেড ৱৰ্কিং অন ইটছ ৰিভাইভেল প্লেন ফৰ ফল'য়িং এ ৰিচেণ্ট ডাইৰেকশ্যন ফ্ৰম দ্য নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেল। কাক দিছে? ওড়িশা গভৰ্ণমেণ্টক দিছে। আৰু এই 70 বছৰ আগতে এইখন ফ্ল' কৰা বন্ধ কৰিছে। চাওক আপোনালোক কিছুমানে হয়তো বেয়া পাব পাৰে যে মই অসমীয়াত বুজাই কিয় গৈ আছোঁ, কাৰণ আমাৰ ইয়াত অকল ইংলিছ মিডিয়ামৰ নহয় অসমীয়া মিডিয়ামৰ ষ্টুডেণ্টো আছে। আৰু আমাৰ অসমীয়া যিহেতু আমাৰ অসম হয়, অসমৰ এক্সাম হয়, চ' অসমীয়া মিডিয়াম ষ্টুডেণ্ট মেক্সিমাম আছে। আৰু তেওঁলোকৰ সুবিধা হ'বৰ কাৰণে তেওঁলোকৰ যাতে অসুবিধা নহয়, কিয়নো মই অসমীয়াত নিলিখোঁ, মই অসমীয়াত টাইপিং কৰিব দিগদাৰ নাজানো, সেইটো কাৰণে মই ইয়াত ইংলিছতে মই হেৰি কৰোঁ যে সেইটো কাৰণে আপোনালোকে অসমীয়াটো মই এক্সপ্লেইন কৰি দিওঁ যাতে তেওঁলোকৰ সুবিধা হয়। নেক্সট পইণ্টটো আছে সুকাপাইকা ইজ ওৱান অফ দ্য ছেভৰেল ডিষ্ট্ৰিবিউটৰিজ অফ মাইটি মহানদী ৰিভাৰ ইন ওড়িশা। এইটো কথা মনত ৰাখিব যে সুকাপাইকা কোনখন নদীৰ ডিষ্ট্ৰিবিউটৰী হয়? মহানদীৰ ডিষ্ট্ৰিবিউটৰী হয়। ইট ব্ৰাঞ্চ এৱে ফ্ৰম দ্য মহানদী এট আয়াতপুৰ ভিলেজ ইন কাটাক ডিষ্ট্ৰিক্ট, এইটো বাৰু নালাগে, ইম্পৰ্টেণ্ট নহয়। এণ্ড ফ্ল'জ ফৰ এবাউট 40 kilometers বিফৰ ৰিজইনিং ইটছ পেৰেণ্ট ৰিভাৰ এট তাৰাপুৰ ইন দ্য ছেইম ডিষ্ট্ৰিক্ট। খালি জাষ্ট মনত ৰাখিব যে সুকাপাইকা কাৰ ট্ৰিবিউটৰী হয়? মহানদীৰ ট্ৰিবিউটৰী হয়। সুকাপাইকা ৰিভাৰ ইজ এন ইম্পৰ্টেণ্ট চিষ্টেম অফ মহানদী টু কণ্ট্ৰল ফ্লাড ৱাটাৰ এণ্ড মেইনটেইন দ্য ফ্ল' ইন দ্য ৰিভাৰ এজ ৱেল এজ দ্য বে অফ বেংগল। Next question, the administrative oversight of the National Foundation for Communal Harmony is exercised by Communal Harmony exercise কোন মিনিষ্ট্ৰীয়ে কৰে? চাওক মিনিষ্ট্ৰী আমাৰ কামবিলাক আমি জানিব লাগে। মিনিষ্ট্ৰীবিলাকৰ আপোনালোকে যিবিলাক ইম্পৰ্টেণ্ট মিনিষ্ট্ৰী আছে তাৰ যে মেইন ফাংচন আছে সেই ফাংচনবিলাক অলপমান চাই ল'ব। এতিয়া কিহৰ কথা কৈছে ইয়াত? কমিউনেল হাৰমনি কথা কৈছে। কমিউনেল হাৰমনি মেইনটেইন কৰিবলৈ আমাক কি লাগিব? ল এণ্ড অৰ্ডাৰ লাগিব। আৰু ল এণ্ড অৰ্ডাৰ কোন মিনিষ্ট্ৰী আণ্ডাৰত পৰিব পাৰোঁ যে কওকচোন? ট্ৰাইবেল মিনিষ্ট্ৰী আণ্ডাৰত পৰিব, প্ৰাইম মিনিষ্টাৰ্ছ অফিচৰ আণ্ডাৰত পৰিব, নে কমিউনেল মিনিষ্ট্ৰী আণ্ডাৰত পৰিব, নে হোম মিনিষ্ট্ৰী আণ্ডাৰ পৰিব? কমিউনেল মিনিষ্ট্ৰী বুলি মিনিষ্ট্ৰী আছে জানো? কমিউনেল মিনিষ্ট্ৰী নামৰ মিনিষ্ট্ৰীয়ে নাই। চ' ইয়াৰ ল এণ্ড অৰ্ডাৰ আৰু কমিউনেল হাৰমনি কাৰ আণ্ডাৰত পৰিব? হোম এফেয়াৰ্ছ মিনিষ্ট্ৰী আণ্ডাৰত পৰিব। দ্য অৰিজিনেল কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ৱাজ হেণ্ড ৰিটেন বাই, এইটো চাগে বহুতেই শুনা নাই হয়নে? ৰফি আহমেদ কিদৱাই, কৈলাশ নাথ কাটজু, প্ৰেম বিহাৰী নাৰায়ণ ৰায়জাদা আৰু কানাইয়ালাল মানেকলাল মুন্সি। এতিয়া কোনে লিখিছিল? অৰিজিনেল কনষ্টিটিউশ্যনখন একচুৱেলি হেণ্ড ৰিটেন কৰা গৈছিলে, তাৰপিছতে প্ৰিণ্ট কৰা গৈছিল। এইটো জৱাহৰলাল নেহৰুৱে একচুৱেলি বিচাৰিছিল হেণ্ড ৰিটেন কৰিবৰ কাৰণে। কেলিগ্ৰাফাৰ্ছ কাক কয়? যোনবিলাকে বৰ ধুনীয়া হেণ্ড ৰাইটিং লিখে, ধুনীয়া ষ্টাইলত লিখে, তেওঁলোকক কেলিগ্ৰাফাৰ বুলি কোৱা হয়, কেলিগ্ৰাফিষ্ট। চ' এতিয়া কোনে লিখিছিলে? ইয়াৰ শুদ্ধটো হৈছে প্ৰেম বিহাৰী নাৰায়ণ ৰায়জাদা। এইটো কিন্তু মনত ৰাখিব দেই, এইটো বহুত জেগাত পোৱা নাই, মই স্পেচিয়েলি ইয়াতে পাইছোঁ। So Prem Bihari Narayan Rayjada is the man who handwrote the original Constitution of India. Rayjada over his desk in the Constitution Hall for 6 months
to handwrite 395 articles, 8 schedules and a preamble in both English and Hindi. তেওঁ কিমান লাগিছিল 6 months লাগিছিল আৰু both English আৰু Hindi তেওঁ লিখিছিলে Prime Minister Jawaharlal Nehru wanted it handwritten in a flowing italic style. Prem Bihari Narayan Raijada, a noted calligraphist, was chosen for the task. Answer to মনত ৰাখিব Next, who was the secretary to the Constituent Assembly? The Constituent Assembly's secretary কোন আছিল S.N. Mukherjee, H.B.R. Iyengar, B.N. Rao, Prem Bihari Narayan Raijada. চাওক ইয়াত মই কিছুমান লিষ্ট দি দিছোঁ এই লিষ্টখিনি আপোনালোকে মনত ৰাখি ল'ব এতিয়া ইয়াত সুধিছে যে সেক্ৰেটাৰী কোন আছিল কনষ্টিটিউশ্যন এছেম্বলি ইয়াৰ উত্তৰটো আছে H.B.R. Iyengar ইয়াত আপোনাৰ চিফ ড্ৰাফটছমেন অফ দ্য কনষ্টিটিউশ্যন এছেম্বলি কোন S.N. Mukherjee আছিলে কনষ্টিটিউশ্যন এডভাইজাৰ B.N. Rao আছিলে The first elected president of Constitution Assembly কোন আছিল Dr. Rajendra Prasad আছিলে First interim chairman of Constitution Assembly Sachidananda Sinha আছিলে এই গুটেইখিনি বস্তু আপোনালোকে এবাৰ স্ক্ৰিনশ্বট মাৰি মুখস্থ কৰি ল'ব Consider the following statements about the Central Bureau of Investigation মানে CBI বিষয়ে দুটা statement দিছে কোনটো statement true হয় First statement to দিছে it deals only with cases of corruption and economic offense এটো tricky question ইয়াৰ পৰা গম পোৱা গৈছে যে যেতিয়া corruption আৰু economic offenseৰ ক্ষেত্ৰতহে মাত্ৰ তেওঁলোকে CBI ইনভেষ্টিগেট কৰে তেতিয়া হলে এই অপচনটো ভুল কাৰণ তেওঁলোকে কিছুমান বিগ ক্ৰাইম বিলাকটো ডাঙৰ ক্ৰাইম বিলাকটো তেওঁলোকে কি কৰে ইনভেষ্টিগেট কৰে Second option to say that CBI's functioning is superintended by Central Vigilance Commission when the offense being investigated come under the Prevention of Corruption Act 1988. A second option to true hoy. Idia hole yar uttor to hobo B2 only. Saksun with the passage of time requests were made by various quarters for CBI to take up investigations even in conventional crimes like assassinations, kidnappings, hijackings, crimes committed by extremists, violations of Official Secrets Act, large-scale banks and insurance frauds. So, amar jitu first option disil hetu bhul and other specific cases like kisman specific cases to apnar ki koribo pare CBI investigate koribo since early 1980s constitutional courts also started referring cases to CBI for inquiry investigation on the basis of petitions filed by the aggrieved persons in cases of murder dowry deaths rape etc second point to this The central government can authorize CBI to investigate such a crime in a state but only with the consent of the concerned state government মানে সেই state government or concern থাকিলেহে central government CBI আপোনাৰ অথৰাইজ কৰিব পাৰে যে সেই যিকোনো এটা ক্ৰাইম আপুনি ইনভেষ্টিগেট কৰিবৰ কাৰণে তাৰ কাৰণে কি লাগিব ষ্টেট গভৰ্ণমেণ্টৰ পাৰমিশন লাগিব The Supreme Court and the High Courts however can order CBI to investigate such a crime anywhere in India without the consent of the state কিন্তু যদি সেই অৰ্ডাৰটো আপোনাৰ সুপ্ৰিম কোৰ্ট বা হাই কোৰ্টৰ পৰা আহে তেতিয়া হলে কোনো ষ্টেটৰ গভৰ্ণমেণ্টৰ কনসেন্ট বা পাৰমিশন নালাগে তেওঁলোকে ডাইৰেক্ট ইনভেষ্টিগেট কৰিব পাৰিব CBC shall exercise superintendence over the functioning of CBI insofar as it relates to the investigation of offense under the Prevention of Corruption Act Central Vigilance Commission তেওঁলোকৰ কামে আছে আপোনাৰ কৰাপচনৰ এগেইনষ্টত ফাইট কৰা সো যেতিয়া কৰাপচনৰ ৰিলেটেড কেছ আহে ন তাত তেতিয়া তাৰ কোনে সুপাৰিনটেন্ডেন্স কৰে CBC এ কৰে হেন্স স্টেটমেন্ট 2 টু কি হয় কাৰেক্ট হয় Next, which of the following can be identified as the major objective of NITI Aayog? Etia NITI Aayogor objective kuntu tolor dia kita first was fostering cooperative federalism so cooperative federalism NITI Aayog logot related so first option to true hoy second option to was acting as a platform for the resolution of interdepartmental issues so India aji development or ji growth apnar komi ase slow hoy ase yar major eta karon hoise departmental issues bilage integrating villages into developmental processes so village development নহলে India কেতিয়াও develop নহয় India যেতিয়া develop হ'ব যেতিয়া Indiaৰ village develop হ'ব কাৰণ Indian main economy আমাৰ agriculture উপর ডিপেন্ডেন্ট হনে এগ্রেরিয়ান ইকোনমি হয় সেটু কারণে আমার যেতিয়া ভিলেজ ডেভেলপমেন্ট হ'ব তেতিয়াহে ইন্ডিয়া ডেভেলপমেন্ট হ'ব এতে এই থার্ড স্টেটমেন্টটো আপনার কি হয় কারেক্ট হয় ফোর্থ টু দিছে টু লেভারেজ ইন্ডিয়াস ডেমোগ্রাফিক ডিভিডেন্ড obviously India's demographic dividendor ফায়দা উঠাবলে মানে প্রফিট উঠাবলে ইয়াক ফুল্লি ইউটিলাইজ কৰিব কাৰণে কাৰণ আমাৰ এতিয়া ইন্ডিয়া এখন ইয়ং কান্ট্ৰি হয় ডেমোগ্ৰাফিক ডিভিডেন্ডটো মানে আমাৰ ওয়ার্ক ফোর্সৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট আৰু বহুত বেছি prosperous মানে profitable হৈ আছে হেতু কাৰণে নীতি আয়োগৰ আৰু এটা উদ্দেশ্য কি ডেমোগ্ৰাফিক ডিভিডেন্ডক যিমান পৰা যায় ইউটিলাইজ কৰি ইন্ডিয়াৰ প্ৰগ্ৰেছত হেল্প কৰা সো ইয়াৰ অপচন ডি 1 2 3 4
The objective of the NITI Aayog are কি আছে to evolve a shared vision of national development priorities with the active involvement of states to foster cooperative federalism, to develop mechanism to formulate credible plans at the village level and aggregate these progressively at higher levels of government, then to focus on technology upgradation and capacity building, to design strategic and long-term policy and program frameworks and initiatives and monitor their progress and their efficacy, to provide advice and encourage partnership between key stakeholders, to offer a platform for the resolution of intersectoral and interdepartmental issues in order to accelerate the implementation of the development agenda, to leverage India's demographic dividend. Sauk apnalke NITI Aayogor এই ফাংশন কিটা মনত ৰাখি ল'ব সো এনসাৰটো হৈছে ডি অল আৰ কাৰেক্ট 7 Consider the following passage with reference to a writ issued by Supreme Court under Article 32. Writ খিনি কিহত আহে বাৰু ফান্ডামেন্টাল ৰাইটছৰ আন্ডাৰত আহে Constitution remedies. It is so yet at a writer describe kora gose it a writ to kuntu ami edu kobo lage. It is a command issued by a court to an authority directing it to perform a public duty imposed upon it by law. Mane kunba ta public authority ki koribo pare court e direct koribo pare je teor upor jitu duty dia ase teor jikhini mane duty hoy hekhini jate kore. It can be issued when an authority vested with a power improperly refuses to exercise it. Jetia eta public authority jar upor kisman apnar daitto দিয়া আছে তেওঁলোকে যদি নিজৰ দায়িত্ব ফলো কৰিবলৈ মান্তি নহয় তেতিয়া হলে এই ৰিটটো ইস্যু কৰা যায় It can be issued to any kind of authority in respect of any type of function administrative legislative quasi judicial judicial মানে যিকোনো অথৰিটিক আপোনাৰ এই ডাইৰেকশনটো দিব পৰা যায় আৰু যিকোনো ফাংচনৰ এডমিনিষ্ট্ৰেটিভ ফাংচনে হওক legislative ফাংচনে হওক quasi judicial হওক বা judicial ফাংচনে হওক It is used to enforce the performance of public duties by public authorities এটা তলৰ যিটা দিয়া আছে অপচন তাৰ ভিতৰত কোনটো হয় prohibition certiorari Mandamus and Kuwaranto. আপোনালোকৰ ৰিট কিটা মনত আছে নে আৰু ৰিট কিটা কি বুলি কোৱা হয় হেকিটা মনত ৰাখিব আৰু প্ৰত্যেকটো ৰিটৰ কোনটোৰ কাম কি হেকিটা মনত ৰাখিব ইয়াৰ শুদ্ধ উত্তৰটো হৈছে সি বলকচোন আমি বাকি ৰিট কিটা ভালকে চাওঁ Mandamus ইয়াৰ উত্তৰটো হৈছে সি Mandamus এটা Mandamus কি it is a command issued by a court to an authority directing it to perform a public duty imposed upon it by law এটা public authority যিখিনি তেওঁলোকৰ দায়িত্ব দিয়া আছে সেই দায়িত্বখিনি যাতে তেওঁলোকে পালন কৰে সেই আপোনাৰ আদেশটো কিহৰ ওপৰত আহে কোনটো ৰিটছৰ আন্ডাৰত আহে Mandamusৰ আন্ডাৰত আহে Mandamus can be issued when the government denies to itself a jurisdiction which is undoubtedly has under the law or where an authority vested with a power improperly refuses to exercise jetia eta authority teor upor thoka daittokhini palon koribole omainti hoy tetia hole Mandamus issue koribo pari so option to ki hoy c next apna habeas corpus section habeas corpus ki by this writ the court directs the person or authority who has detained another person a writ to khohayot court e ki kori pare ejon person ba aru ejon eta authority ডাইৰেক্ট কৰি পাৰে জুনা বেলেগ এজন পাৰসনক কি কৰি ৰাখিছে ডিটেইন কৰি ৰাখিছে টু ব্ৰিং দ্য বডি অফ দ্য প্ৰিজনাৰ বিফোৰ দ্য কোৰ্ট সো এজ টু এনাবল দ্য কোৰ্ট টু ডিসাইড দ্য ভ্যালিডিটি জুৰিসডিকশন অৰ জাস্টিফিকেশন ফৰ সাচ ডিটেইনশন মানে হে কোনবাই যদি কাৰবাক ডিটেইন কৰি ৰাখিছে তেনেকুৱা ক্ষেত্ৰত হেভিস কৰ্পাস ইস্যু কৰিব পাৰে Next is a prohibition. Literally, it means to forbid. Mane ki to forbid mane mana kora. It is issued by a higher court to a lower court or tribunal. Itu mon koribo je prohibition only court ok dibo pare. Mane higher court lower court ok dibo pare ba higher court tribunal ok dibo pare. To prevent the latter from exceeding its jurisdiction or usurping a jurisdiction that it does not possess মানে যেতিয়া কোনবা এখন কোৰ্টে তেওঁ jurisdictionৰ beyond গৈ পেলাই কাম কৰিব বিচাৰে বা তেওঁলোকৰ যিখিনি jurisdiction এটা ওপৰত কাম কৰিব বিচাৰে তেনেকুৱা ক্ষেত্ৰত prohibition apply হয় আৰু তেতিয়া কি হ'ব তেওঁলোকক forbid মানে মানা কৰি দিয়া হয় higher court lower court এটো মনত ৰাখিব তাৰ পিছত আছে certiorari Certiorari কি কৰে it means to be certified or to be informed it is issued by a higher court to a lower court or tribunal either to transfer a case pending with the latter to itself or to quash the order of the latter in a case মানে কি হয় এই certiorari কি কৰে higher court lower court বা tribunalক এটো দিয়ে যে তেওঁলোকৰ তলত যে তেওঁলোকৰ আন্ডাৰ যদি কিবা কেস পেন্ডিং হৈ আছে সেই কেসটো যাতে হায়াৰ কোৰ্টলে পঠিয়াই দিয়ে বা হেডাউনকে যিটো কেছৰ লগত ৰিলেটেড অৰ্ডাৰ দিছে সেই অৰ্ডাৰটো বা জাজমেন্টটো যাতে কোৱাছ কৰি দিয়ে মানে কেনসেল কৰি দিয়ে
quo warranto. It means by what authority or warrant it is issued by the court to inquire into the legality of the claim of a person to a public office. মানে এজন person or এটা public officer against এজন publicৰ claim to legality কিমান legal হয় নে নহয় হেতু inquire কৰিবৰ কাৰণে কি তেওঁলোকে ইস্যু কৰিব পাৰে quo warranto ইস্যু কৰিব পাৰে next constitution prescribes imposition of president's rule in a state if এতিয়া কৈছে যে কনস্টিটিউশনে প্ৰেসিডেন্ট রুল কেতিয়া মানে কি ক্ষেত্ৰত মানে ইম্পোজ কৰিব পাৰে এটা প্ৰেসিডেন্ট রুল কেলো আন্ডাৰত পৰে আৰ্টিকল 356 আৰু আৰ্টিকল 365 ৰ আন্ডাৰত পৰে এতিয়া ইয়াত সুধিছে যে কোন ক্ষেত্ৰত প্ৰেসিডেন্ট রুল ইমপ্লাই কৰিব পাৰে এতিয়া ফাৰ্স্ট অপশন টু statement to দিছে the state fails to comply with the any direction from the state yes etu correct second to দিছে the president is satisfied that the government of a state cannot be carried on in accordance with the provision of the constitution যেতিয়া president জনে এটো satisfy হয় যে state খনৰ machinery যেটো administrative বা legislative বা executive machinery যেটো machinery আপোনাৰ constitutional according চলোৱা নাই বা চলাব পৰা যোৱা নাই তেতিয়া হলেও presidente কি কৰিব পাৰে president rule apply কৰিব পাৰে third option to আছে there is an occurrence of a violent incident disrupting law and order এটো cancel হ'ব এটো যেটো হ'বই নোৱাৰে কাৰণ state বিলাকটো সব stateতে কিবা নহয় কোবাত নহয় আপোনাৰ violent incidents মানে law and order issues আহিয়ে থাকে সেই বুলি সব law and order issue আহা লগে লগে সব stateতে যদি আপোনাৰ president rule বনাই দিয়ে তো ইন্ডিয়া দেখোন গভৰ্নমেন্ট নাথাকিব সব president rule লে হৈ যাব এটো কাৰণে third option to কি হৈছে wrong হয় ইয়াৰ শুদ্ধ উত্তৰ দুটা হৈছে 1 and 2 only Section the Constitution prescribes imposition of President's rule under Article 356 on two grounds. One mentioned in Article 356 itself and another in Article 365. Article 356 empowers the President to issue a proclamation if he is satisfied that a situation has arisen in which the government of a state cannot be carried on in accordance with the provision of the Constitution. Notably, the President can act either on a report of the governor of the state or otherwise too. That is even without governor's report মানে কি হয় ইয়াত প্ৰেসিডেন্ট রুল দুটা আৰ্টিকল আন্ডাৰ দিব পাৰে এটা আছে 356 আনটো আছে 365 এতিয়া যেটো আপোনাৰ 356 আৰ্টিকল আছে 356 আৰ্টিকলৰ মতেদি যেতিয়া প্ৰেসিডেন্টে এটো স্যাটিসফাই হয় যে কোনোবা এখন ষ্টেটৰ মেচিনাৰী একৰ্ডিং টু দা কনস্টিটিউশন চলা নাই বা চলাত প্ৰবলেম হৈছে তেতিয়া হলে তেওঁ প্ৰেসিডেন্ট রুল এপ্লাই কৰিব পাৰে ইয়াৰ ক্ষেত্ৰত তেওঁ গভৰ্ণৰ হে ষ্টেটৰ যিজন গভৰ্ণৰৰ ৰিপৰ্টৰ ওপৰত বেছ কৰি প্ৰেসিডেন্ট রুল এপ্লাই কৰিব পাৰে আৰু কেতিয়াবা গভৰ্ণৰৰ ৰিপৰ্টৰ without governor report to tem president rule apply koribo pare next to আছে 365 says that wherever a state fails to comply with or to give effect to any direction from center it will be lawful for the president to hold that a situation has arisen in which the government of the state cannot be carried on in accordance with the provision of the constitution Article 365 ৰ মতে যেতিয়া সেন্টাৰে ধৰিল কোনবা এখন ষ্টেটত কিবা এটা ডাইৰেকশন দিছে যে এনেকে কৰা তেনে কৰে ডাইৰেকশন দিছে আৰু ষ্টেট কানেক্ট সেন্টাৰক সেই ডাইৰেকশনটো মানা নাই বা তেওঁলোকে হেতু মানিবলৈ বিচৰা নাই বা ইমপ্লিমেন্ট কৰা নাই তেনেস্থলত প্ৰেসিডেন্টে কি কৰিব পাৰে সেই ষ্টেটখনৰ ওপৰত প্ৰেসিডেন্ট রুল আনি দিব পাৰে এটো দেখুৱাই পেলাই আনিব পাৰে যে সেই ষ্টেটখনে কনস্টিটিউশনৰ মতেদি চলা নাই the constitution prescribes imposition of president's rules only on the grounds of mentioned under article 356 and article 365 হেতু কাৰণে statement 1 আৰু 2 to correct কিন্তু statement 3 to ভুল কাৰণ কোনো violent incident বা law and order issue হলে president rule apply কৰিব নোৱাৰে বা নকৰে এটো constitution mention নাই Next is which of the following is correct with reference to financial emergency under article 360 the financial emergency লগত related তলত দিয়া statement কোনটো কি হয় correct হয় first is that the proclamation of financial emergency by the president cannot be questioned in any court এটো হ'ব নোৱাৰে কাৰণ financial emergency to judicial review beyond হ'ব নোৱাৰে হেতু কাৰণে ইয়াত judicial review থাকিব এটো cannot be questioned in any court statement to wrong b to as a proclamation of declaring financial emergency can be approved only by Lok Sabha এটো ভুল third to as a proclamation of financial emergency can be passed by a simple majority এটো correct হয় হেনেকা proclamation বোৰ জিবিলাক আপোনাৰ financial emergency লগত related হয় হেনেকা proclamation বোৰ পাস কৰিবলৈ only simple majority লাগে simple majority মানে যিমান মেম্বাৰ আছে প্ৰেজেন্ট আৰু জনে ভোটিং কৰিছে হে প্ৰেজেন্ট মেম্বাৰ খিনি মাজতে যিমান যদি maximum মানে 50% তকৈ যদি ভোট বেছি ভোটিং হৈ যায় প্ৰেজেন্ট যিখিনি আছে হেতুই আছে আপোনাৰ তেতিয়া এটো পাস হোৱা বুলি ধৰি লব এটো আছে simple majority the parliament can make laws on the state subject during financial emergency so parliament যেতিয়া ন্যাশনাল ইমার্জেন্সি থাকিব তেতিয়া ষ্টেট সাবজেক্টৰ ওপৰত ল বনাব
ফাইনেন্সিয়েল ইমাৰ্জেঞ্চিত পাৰ্লিয়ামেণ্টে কোনো ষ্টেট ছাবজেক্টৰ ওপৰত ল নবনায় ল বনাব পাৰে কেতিয়া যেতিয়া সেই লটো ফাইনেন্স বা মানি লগত মেটাৰ কৰে তেতিয়া ফাইনেন্সৰ লগত জড়িত হ'ব তেতিয়াহে পাৰিব এনেই নোৱাৰে কাৰণ এইটো ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি হয় স্পেচিয়েলি সো ইয়াত চাওকচোন এনসাৰটো সি হয় Answer লিখা আছে যে Article 360 empowers the President to proclaim a financial emergency if he is satisfied that a situation has arisen. এনেকুৱা এটা situation হৈছে য'ত ইণ্ডিয়াৰ ফাইনেন্সিয়েল ষ্টেবিলিটি বা ইণ্ডিয়াৰ যিটো ফাইনেন্সিয়েল কণ্ডিশ্যন হৈছে সেই কণ্ডিশ্যনটো থ্ৰিটেন হৈছে তেতিয়া তেওঁ কি কৰিব পাৰে তেওঁ ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি এপ্লাই কৰি দিব পাৰে The 38th Amendment Act of 1975 made the satisfaction of the President in declaring a financial emergency final and conclusive and not questionable in any court on any ground. 1975 or 38th Amendment কৈছিল যে ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি দিবৰ কাৰণে প্ৰেসিডেন্ট যদি স্যাটিসফাই হয় সেইটোৱে ফাইনাল হৈ যাব আৰু ইয়াক কোনো কোৰ্টত কোৱেশ্যন কৰিব নোৱাৰিব বাট দিস প্ৰভিজন was subsequently deleted by the 44th Amendment Act of 1978 implying that satisfaction of the president is not beyond judicial review তাৰমানে 1978 ৰ 44th Amendment কি কৰিছিল 8 সেকশনটো ডিলিট কৰিছিল আৰু কৈছিল যে ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি জুডিচিয়েল ৰিভিউ থাকিব জুডিচিয়েল ৰিভিউ বাহিৰত হ'ব নোৱাৰে Next said the proclamation declaring financial emergency must be approved by both the houses of parliament within 2 months from the date of issue. A resolution approving the proclamation of financial emergency can be passed by either house of parliament only by a simple majority. That is a question asil je Lok Sabha only Lok Sabha jitu wrong jitu correct নহয় লাষ্টৰ যিটো অপচন আছে যে যিকোনো সাবজেক্টৰ ওপৰত প্ৰেসিডেন্টে পাৰ্লিয়ামেণ্টে ল বনাব পাৰিব ফাইনেন্সিয়েল ওপৰত হেতু wrong. Consider the following statements. The Constitution of India only mentions the office of the Election Commissioner ECE and not the election commissioners. Next, the ECE has overriding powers while deciding upon any matter or issue. Then both CEC and EC enjoy the security of tenure. Article 324 of 329 ole amar election commissioner report ase. Yar 324 article likha ase je amar ki thakibo চিফ ইলেকশন কমিশনাৰ থাকিব আৰু মেম্বাৰছ থাকিব তাৰ পিছত এতিয়া বৰ্তমান সময়ত চিফ ইলেকশন কমিশনাৰ এজন আছে আৰু দুজন ইলেকশন কমিশনাৰ আছে 3 মেম্বাৰ বডি হয় ইয়াত যি কিজন তিনিজন যি চিফ ইলেকশন কমিশনাৰ আৰু ইলেকশন কমিশনাৰ দুজন তেওঁলোকৰ কি হয় তেওঁলোকৰ পাৱাৰ একে হয় আৰু তেওঁলোকৰ স্যালাৰিও একে স্যালাৰি কাৰ নিচিনা হয় এজন সুপ্ৰিম কোৰ্টৰ জাজৰ সমান স্যালাৰি হয় হৈছে এতিয়া আৰু তেওঁলোকৰ পাৱাৰ সমান হয় হেতু কাৰণে কোনো ওভাৰৰাইডিং পাৱাৰ নাথাকে যেতিয়া কোনবা এটা ইস্যু তেওঁলোকৰ মাজত ডিফাৰেন্স আহি যায় তেতিয়া মেজৰিটি বেসিছত সেই ইস্যুটোৰ ওপৰত তেওঁলোকে voting কৰি পেলাই ডিসিজন লয় মেজৰিটি বেসিছত সো স্টেটমেন্ট 2 is wrong. Constitution only mentions about the first ইটো আছে যে চিফ কমিশনাৰৰ কথাহে আছে ইলেকশন কমিশনাৰৰ কথা নাই হেতু ভুল কাৰণ তাত চিফ কমিশনাৰৰ কথা আছে আৰু ইলেকশন কমিশনাৰৰ কথা আছে আৰু তাত থাৰ্ড টু যিটো আছে both CEC and EC enjoy the security of tenure. এটা ইয়াৰ ভিতৰত যেটো CEC আছে CEC ৰ হে সিকিউৰিটি অফ টেনিউৰ আছে কিন্তু EC ৰ সিকিউৰিটি অফ টেনিউৰ নাই ই CEC ক ৰিমুভ কৰিবলে জাজ অফ সুপ্ৰিম কোৰ্টক ৰিমুভ কৰাৰ যেটো প্ৰসিডিউৰ সেম প্ৰসিডিউৰ ফলো হ'ব কিন্তু EC ক আপোনাৰ ৰিমুভ কৰিবলে CEC ৰ ৰিকমেন্ডেশনস লাগিব CEC এ যদি ৰিকমেন্ড কৰে তেতিয়া EC ক ৰিমুভ কৰিব পৰা যায় সো থাৰ্ড স্টেটমেন্টটো ভুল আপোনাৰ সেকেন্ড স্টেটমেন্টটো ভুল আৰু ফাৰ্স্ট স্টেটমেন্টটো ভুল সো ইয়াত কি হয় নান around on. So, Article 324 of the Constitution states that the Election Commission shall consist of the Chief Election Commission and such member of the other election commissioners, if any, as the President may from time to time fix. So, statement 1 to full can duita mention ase. Today, the Election Commission has been functioning as a multi-member body consisting of 3 election commissioners, as one Chief Election Commissioner or 2 election commissioners. The CEC and the 2 other election commissioners have equal powers and receive equal salaries allowances to that of a judge of Supreme Court. So, তেওঁলোকৰ মাজত কোনো difference নাই. In case of difference of opinion amongst the CEC and 2 other ECs, the matter is decided by commission by a majority. Voting হৈ পেলাই majority through the decision to লোৱা যায়. The CEC is provided with the security of tenure. He cannot be removed from his office except in the same manner as on the same grounds as a judge of the Supreme Court. Supreme Court judge ejonok jitu methodot apnar remove koribo pari he same methodot same mannerot CEC remove koribo pari tar bahe beleg upay remove koribo nwari kintu EC cannot be removed from the office except on the recommendation of CEC jedi CEC recommend kore tetia EC remove koribo paribo ketu kan statement 2 3 to wrong. Consider the following statements. It is first statement to say
Chairperson of the National Human Rights Commission and State Human Rights Commission are appointed by the President of India. Second was only the President of India can remove the chairpersons of NHRC and SHRC. The State Human Rights Commission code thake state of thake National Human Rights Commission code thake national level ot kaam kore teoloke. Etia yar kotha to hoise je National Human Rights Commissioner chairperson aru members kini kune appoint kore President appoint kore. Kintu jitu State Human Rights Commission ase teolokor member aru chairman kune appoint kore governor appoint kore. So first statement to wrong. Our second statement to kit is only the president can remove the chairperson of NHRC and SHRC. A statement to correct hoy kan State Human Rights Commission hok ba National Human Rights Commission hok teolokor chairman aru member ok only president remove koribo pare. So statement 2 to correct hoy. Section, the Protection of Human Rights Act of 1993 provides for the creation of National Human Rights Commission and State Human Rights Commission at the state level. 1993 Human Rights Act or under bunwa hoisil monot rakhibo. A State Human Rights Commission can inquire into violations of human rights only in the respect of subjects mentioned in the state list or concurrent list. State list or concurrent list of this subject bu mention koria ase he mention kora subject pura related to the human rights violation hoy tar upor he State Human Rights Commission investigation ba koribo paribo kintu jetia human listor subject hoy tetia apnar National Human Rights Commission e koribo. However, if any such case is already being inquired by National Human Rights Commission or any other statutory commission, then the State Human Rights Commission does not require to inquire into that case. Jedi already teneka subject etat apnar National Human Rights Commission ba statutory commission e investigate korile tente State Human Rights Commission aru etur upor koribo nalaga. The chairperson and member of SHRC are appointed by the governor, whereas in the case of NHRC they are appointed by the president. So statement 1 is not correct. Although the chairperson and members of SHRC are appointed by the governor, they cannot be removed by the governor. They can only remove by the president. So statement 2 is correct. The Indian Constitution ensures Indian Constitution e ki ensure kore individual freedom, social justice and community based rights. So individual freedom to amak diye ne individual freedom to court keneke dia boli ko paru ami so fundamental rights or through amak ki dia ase individual freedom dia ase. Social justice ase kihor through dia ase directive principles of state policy through kan directive principles of state policy social democracy aru economic democracy fulfill kore. The community based rights so amak dia ase constitution. So your answer to about D 1 2 and 3. So constitution reinforces and reinvents forms of liberal individualism through various fundamental rights. This is an important achievement because this is done in the backdrop of a society where community values are often indifferent or hostile to individual autonomy. Ketiba enaka hoy kisman community values bilakok apuni fulfill koribo jate individual or effect hoy. Ami eneka sabo laibo jate individual effect nohoy aru community effect nohoy duita jate balance hoy thake. Amar yat bahut bele community ase, linguistic based community ase, regional based community, religion based community ase. So community bilakot ami sabo laibo je eta community beleg eta community jate dominate kori rakhibo nuare sobore equal rights ase. It was an erstwhile princely state ruled by Chogyal dynasty. It became a protectorate of India in 1947 after the lapse of British paramountcy. It became an integral part of India through a referendum. Sauk yat কিহৰ কোন ডাইনেষ্টি কথা কৈছে চৌগিয়াল ডাইনেষ্টি বুলি কোৱাৰ লগে লগে ডাইৰেক্ট আপোনালোকে গম পাব যে কাৰ কথা কৈছে সিকিমৰ কথা কৈছে সো এনসাৰটো হৈছে সিকিম তো ইয়াত লিখা আছে যে till 1947 সিকিম was a Indian princely state ruled by Chogyal 1947 ত যেটা ব্রিটিশ গোল তেতে প্যারামাউন্টেসি আপনার ল্যাপস হল প্যারামাউন্টেসি শেষ হোৱাৰ পিছত কি হৈছে সিকিম became a protectorate of India আৰু ইন্ডিয়াই সিকিমৰ কিলে ডিফেন্স এক্সটাৰ্নাল এফেয়াৰ্স এণ্ড কমিউনিকেশ্যন পাৰ্ট টু সিকিমৰ পাৰ্ট টু ইণ্ডিয়া মেইনটেইন কৰিছিলে তাৰপিছত 1974 সিকিম এক্সপ্ৰেছড ইটছ ডিজায়াৰ্ছ ফৰ গ্ৰেটাৰ এছ'চিয়েশ্যন উইথ ইণ্ডিয়া একৰ্ডিং টু দ্য 35 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট এক্ট ৱাজ এনেক্টেড বাই দ্য পাৰ্লিয়ামেণ্ট দ্য এমেণ্ডমেণ্ট ইন্ট্ৰডিউচ এ নিউ ক্লাছ অফ ষ্টেটহুড আণ্ডাৰ দ্য কনষ্টিটিউশ্যন বাই কনফাৰিং অন সিকিম দ্য ষ্টেটাছ অফ এন এছ'চিয়েট ষ্টেট তেতিয়া সিকিমক কি বুলি কোৱা আছিল এছ'চিয়েট ষ্টেট বুলি কোৱা আছিল অফ দ্য ইণ্ডিয়ান ইউনিয়ন ফৰ দিছ পাৰ্পাছ এ নিউ আৰ্টিকল 2A এণ্ড এ নিউ শেডিউল 10th was inserted in the constitution মানে এটো মন ৰাখিব যে কাক কোৱা আছিল এছ'চিয়েট ষ্টেট হিচাপে কাক ৰিকগনাইজ কৰা আছিল সিকিমক ৰিকগনাইজ কৰা হৈছিল This experiment, however, did not last long as could not fully satisfy the aspirations of the people of Sikkim. In a referendum held in 1975, they voted for the abolition of the institution of Chogyal and Sikkim becoming an integral part of India. 1975 what ki hol Sikkim India's integral part hoi gol.
with reference to the integration of erstwhile princely states, consider the following pairs. So, আজিৰ যিখন ইণ্ডিয়া প্ৰেজেণ্ট যেতিয়া 1947ত যেতিয়া আপোনাৰ স্বাধীন হৈছিলে তেতিয়া আজিৰ ইণ্ডিয়াখন আছিল ইণ্ডিয়াৰ মাজত সৰু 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 বহুত প্ৰিন্সলি ষ্টেটবিলাক আছিল সেই প্ৰিন্সলি ষ্টেটবিলাকক বহুত মানে বিভিন্ন ধৰণৰ মেথডৰে জইন কৰাব লগা আছে ইণ্ডিয়ান ইউনিয়নত আজি যদি সেই কামটো নহ'লেতেন তো চৰ্দাৰ বল্লভভাই পটেলে বহুত মানে কণ্ট্ৰিবিউশ্যন আছে তেওঁৰ এই ক্ষেত্ৰত আৰু যেতিয়া সেই কামটো নহ'লেতেন তেতিয়াহ'লে আমি অলপ দূৰ গ'লে বেলেগ এখন দেশ পালোহেঁতেন আকৌ অলপ দূৰ গ'লে বেলেগ এখন দেশ পালোহেঁতেন আজি অসমৰ পৰা দিল্লী পোৱা মানে কেইবাখনো দেশ পাৰ হৈ যাব লগা হ'লহেঁতেন সো সেই প্ৰিন্সলি ষ্টেটবিলাকক যে আমাৰ ইণ্ডিয়াৰ ইউনাইট কৰি ল'লে ইয়াত বিভিন্ন মেথড ব্যৱহাৰ কৰা আছিল ইয়াৰে তিনিখন ষ্টেট দিয়া আছে তেওঁলোকক কি মেথডৰ থ্ৰুদি তেওঁলোকক আমাৰ ইণ্ডিয়াৰ লগত চামিল কৰি লোৱা হয় ইউনাইট কৰি লোৱা হয় তাক কোৱা আছে ফাৰ্ষ্ট হৈছে হায়দৰাবাদ কি বুলি দিছে ৰেফাৰেণ্ডাম তাৰপিছত জুনাগড়ত দিছে পুলিচ একশ্যন কাশ্মীৰক দিছে ইনষ্ট্ৰুমেণ্ট অফ এছেছন ইয়াৰ আপোনালোকে এইটো শুনিয়ে চাগে কাশ্মীৰক কিহৰ ক্ষেত্ৰত কেনেকৈ আপোনাৰ আনিছিলে ইনষ্ট্ৰুমেণ্ট অফ এছেছন তেতিয়া ৰজা হৰি সিঙে ইনষ্ট্ৰুমেণ্ট অফ এছেছন চাইন কৰাৰ ফলত কাশ্মীৰ ইণ্ডিয়াৰ পাৰ্ট হৈ গৈছিলে চ' থাৰ্ড অপশ্যনটো কাৰেক্ট নেক্সটটো যিটো আছে জুনাগড়ত আপোনাৰ পুলিচ একশ্যন এইটো ৰং জুনাগড়ত ৰেফাৰেণ্ডাম হৈছিলে সাধাৰণতে জুনাগড়ৰ যিজন ৰুলাৰ আছিল তেওঁ পাকিস্তানৰ লগত যাব বিচাৰিছিল কিন্তু জুনাগড়ৰ যিখিনি পাব্লিক আছিল তেওঁলোকে ইণ্ডিয়াৰ লগত থাকিব বিচাৰিছিল সেইটো কাৰণে ৰেফাৰেণ্ডামত জুনাগড়ৰ পাব্লিকখিনিয়ে ইণ্ডিয়াক ছাপোৰ্ট কৰিলে তাৰপিছত যিটো ফাৰ্ষ্ট অপশ্যন আছে হায়দৰাবাদ একচুৱেলি হায়দৰাবাদৰ নিজামে কেতিয়াও বিচৰা নাছিল ইণ্ডিয়াৰ লগত যাবলৈ তেওঁ পাকিস্তানৰ লগত যাব বিচাৰিছিল আৰু যদি তেনেকুৱা হোৱা হ'লে ভাবকচোন আজি ইণ্ডিয়াৰ মাজতে এখন পাকিস্তানৰ এটা এজেণ্ট থাকি গ'লহেঁতেন পাকিস্তানৰ এজেণ্ট থাকি গ'লহেঁতেন হয়নে কিন্তু পুলিচ একশ্যনৰ থ্ৰুদি হায়দৰাবাদক কি কৰা হৈছে ইণ্ডিয়াৰ লগত মিলাই লোৱা হৈছিলে চ' ইয়াৰ কোনটো শুদ্ধ উত্তৰ 1 and 2 ভুল চ' B 3 টো অনলি শুদ্ধ ইয়াত লিখা আছে চাওকচোন পঢ়ি চাওক হায়দৰাবাদ কেনেকৈ পুলিচ একশ্যন জুনাগড় কি ৰেফাৰেণ্ডাম কাশ্মীৰ কি ইনষ্ট্ৰুমেণ্ট অফ এছেছন কিমান প্ৰিন্সলি ষ্টেট আছিল 552 প্ৰিন্সলি ষ্টেটছ আছিল ভাবকচোন কিমান আছিল Princely states situated within the geographical boundaries of India. 549 joined India and remaining 3 Hyderabad, Junagadh and Kashmir refused to join India. এই তিনিখনেই মানা কৰিছিল জইন নহয় বুলি কৈছিল কিন্তু বাকি সব 549 এ জইন কৰি লৈছিল ইণ্ডিয়া Next, which of the following events may lead to the loss of Indian citizenship of an Indian individual? The Indian citizenship আমি কি পদ্ধতিৰে ল'ব পাৰো by descent, by domicile, তাৰপিছত by naturalization, by registration আমি কি কৰো ইণ্ডিয়ান সিটিজেনশিপ একুৱায়াৰ কৰিব পাৰো কিন্তু ইণ্ডিয়ান সিটিজেনশিপ আমি কিছুমান কাৰণত লসও হ'ব পাৰে দেই এতিয়া ইয়াত দুটা তিনটা স্টেটমেন্ট দিছে এই তিনটা স্টেটমেন্টত কৈছে যে ইণ্ডিয়ান সিটিজেনশিপ কি কাৰণত লস হ'ব পাৰি ফাৰ্স্ট স্টেটমেন্ট হৈছে when an Indian citizen voluntarily acquires the citizenship of another country এটো কিন্তু হয় যেতিয়া আমি যদি বেলেগ এখন কান্ট্ৰিৰ সিটিজেনশিপ লৈ লও তেতিয়া ইণ্ডিয়াৰ সিটিজেনশিপটো অটোমেটিক্যালি কি হয় টাৰ্মিনেট হৈ যায় তেতিয়া পৰা আমি ইণ্ডিয়ান সিটিজেন হৈ নাথাকিম If the citizen has shown disloyalty to the Constitution of India, আৰু এজন ইণ্ডিয়ান সিটিজেন যদি Constitution of India প্ৰতি disloyalty হয় তেকটো আমি কিয় সিটিজেন বুলি ধৰিম তাকটো পিটন দি পেলাই উলিয়াই দিম ন ইণ্ডিয়াৰ পৰা ওলাই যা নে থাৰ্ডটো যে if he is a minor whose parents have renounced Indian citizenship আৰু এজন মাইনৰ যাৰ পেৰেন্টছে কি কৰিছে ইণ্ডিয়ান সিটিজেনশিপ এৰি দিছে তেওঁ সেই মাইনৰ জনৰ লগে তেওঁ ইণ্ডিয়ান সিটিজেনশিপটো শেষ হৈ যাব এটো কাৰেক্ট হয় সো ইয়াৰ অপচন কি হৈছে গুটেই কিটা কাৰেক্ট হয় D এটা চাওকচোন ইয়াত মই মেনশন কৰিছো যে ইণ্ডিয়ান সিটিজেনশিপ এজন মানুহে কেনেকে হেৰুৱাব পাৰে দ্য সিটিজেনশিপ হেজ অবটেইনড বাই ফ্ৰড যদি বদমাশি কৰি সিটিজেনশিপ লয় তেতিয়া হেৰুৱাব পাৰে যদি কনস্টিটিউচনৰ প্ৰতি ডিসলয়্যালিটি শো কৰে তেতিয়া হেৰুৱাব পাৰে ইট সিটিজেনশিপ হেজ আনলফুলি ট্ৰেডেড অৰ কমিউনিকেটেড উইথ দ্য এনিমি ডিউৰিং এ ৱাৰ যদি আমি পাকিস্তানৰ লগত যুদ্ধ কৰি থাকোঁতে কোনোবা এজন মানুহে যদি পাকিস্তানৰ লগত ট্ৰেড কৰে বা পাকিস্তানৰ লগত কমিউনিকেট কৰে আনলফুলি তেতিয়া সেই মানুহজনক আমি কি গদ্দাৰ বুলি মানিম ন তেওঁ তেতিয়া সিটিজেনশিপটো আঁতৰাই দিম দ্য সিটিজেন হেজ উইদিন 5 years after registration or naturalization been imprisoned in any country for 2 years যেটি এজন পারসন ধৰক ন্যাশনালাইজেশন বা আপোনাৰ ৰেজিষ্ট্ৰেচনৰ থ্ৰুদি ইণ্ডিয়ান সিটিজেনশিপ পালে তাৰ পিছত তেওঁ বেলেগ এখন কান্ট্ৰিত গ'ল গৈ পেলাই তাত কিবা এটা ক্ৰাইম কৰিলে কৰাৰ ফলত তেওঁ 2 বছৰ তাত যদি জেলত বন্দী কৰি ৰাখে তেতিয়া সেই মানুহজনকনো আমি কিয় পৰিচয় দি পেলাই নিজৰ মানে সন্মানটো লাঘৱ কৰিম তেতিয়া সেই মানুহজনক কি কৰো আমি ইণ্ডিয়ান সিটিজেনশিপ হিচাপে নাৰাখো তেওঁ অঁতৰাই দিয়া যায় The citizen has been ordinarily resident out of India for 7 years continuously. আৰু এজন মানুহে যদি citizenship ইণ্ডিয়াৰ আছে তাৰ পিছত তেওঁ গৈ পেলাই তেওঁ থাকিলগৈ বেলেগ এখন কান্ট্ৰিত থাকি তেমতি 7 বছৰ যদি কন্টিনিউয়াছলি এখন কান্ট্ৰিত থাকে তেতিয়া তেওঁ অটোমেটিক কি হ'ব সিটিজেনশিপটো হেৰুৱাই পেলাব এতিয়া অপচনটো কি ডি Next, which of the following pairs? এতিয়া তলত pairs কেটামান দিয়া আছে কোনকেটা পেয়াৰ ম্যাচ কৰিছে অম্বুবাচী মেলা অসম এটোটো হয় আমি জানো সেকেন্ডটো আছে চৈত্ৰা
যাত্ৰা ক'ত আছে ওড়িশা বুলি দিছে এইটো নাজানো হয়নে নহয় বিশু দিছে বিশু ক'ৰ হয় বুলি কৈছে উত্তৰ প্ৰদেশ বুলি কৈছে ৰঙালী বিহু ঝাৰখণ্ড হ'ব পাৰে জানো কি যে ষ্টেটমেণ্ট দিছে ৰঙালী বিহু ঝাৰখণ্ড চ' ইয়াৰ ডাইৰেক্ট ভুলটো কোনটো হৈছে 4টো ভুল 4টো ভুল 4 ভুল হোৱাৰ লগে লগে অপশ্যন কোনটো আঁতৰি যাব এই অপশ্যনটো আঁতৰি যাব তাৰপিছত বি চি ডি থাকিব ইয়াৰ ভিতৰত এতিয়া বিশুটো কি হয় বিশুটো উত্তৰ প্ৰদেশৰ নহয় বিশু হৈছে কেৰেলাৰ যিহেতু বিশু কেৰেলাৰ হয় এইটো ভুলকৈ আপোনাৰ দিয়া আছে যিটো মেটচ কৰা আছে ভুলকৈ মেটচ কৰা আছে সেইটো কাৰণে অপশ্যন 3টো কি হ'ব ৰং হ'ব অপশ্যন 3টো যেতিয়া ৰং হৈ যাব তেতিয়াহ'লে আপোনাৰ অপশ্যন যিটো বি আছে 1 আছে আৰু ডি আছে এই গোটেইকেইটা নাইকিয়া হৈ যাব তাৰ অপশ্যন বাকী কি থাকিব চি 1 and 2 মানে অম্বুবাচী অসমৰ হয় আৰু চৈত্য যাত্ৰা ক'ৰ হয় ওড়িশাৰ হয় অম্বুবাচী ইয়াত অসমৰটো লিখাই আছে আৰু চৈত্য যাত্ৰা ক'ত হয় ওড়িশাৰ হয় বিশু ক'ৰ হয় কেৰেলাৰ হয় আৰু ৰঙালী বিহুটো আমি জানোৱেই Consider the following statements in the context of NITI Aayog. এতিয়া NITI Aayogৰ ওপৰত কেইটামান ষ্টেটমেণ্ট দিছে কোনকেইটা ষ্টেটমেণ্ট আপোনাৰ কাৰেক্ট হয় ইট ইজ এন এক্সট্ৰা কনষ্টিটিউচনেল বডি চাওক যিখন নীতি আয়োগ আপোনাৰ 2015ত আহিছে নীতি আয়োগ প্লেনিং কমিশ্যনক ছাবষ্টিটিউট হিচাপে আহিছে প্লেনিং কমিশ্যন আঁতৰি গৈছে নীতি আয়োগ আহি গৈছে তো নীতি আয়োগ কোনো কনষ্টিটিউচনেল বডি নহয় কনষ্টিটিউচনেল বডি হ'বলৈ কনষ্টিটিউচনত মেনশ্যন কৰা থাকিব লাগিব কনষ্টিটিউচনেল বডি নহয় 2 নম্বৰতে নীতি আয়োগ ষ্টেচুটৰী বডিও নহয় ষ্টেচুটৰী বডি হ'বৰ কাৰণে কোনোবা এখন পাৰ্লিয়ামেণ্টৰ এক্টৰ আণ্ডাৰত নীতি আয়োগ গঠন হ'ব লাগিব নীতি আয়োগ এইটো নহয় নীতি আয়োগ কেনেকুৱা ধৰণৰ বডি হয় নীতি আয়োগ হৈছে আপোনাৰ এক্সিকিউটিভ ৰিজলিউশ্যনৰ দ্বাৰা এষ্টাব্লিছ কৰা এটা বডি হয় চ' ইয়াক এক্সট্ৰা কনষ্টিটিউচনেল বডি বুলি কোৱা হয় প্লেনিং কমিশ্যনো এক্সিকিউটিভ ৰিজলিউশ্যনৰ থ্ৰু দিয়ে এষ্টাব্লিছ কৰা গৈছিল নীতি আয়োগো এক্সিকিউটিভ ৰিজলিউশ্যনৰ থ্ৰু দিয়ে এষ্টাব্লিছ কৰা গৈছে ইট প্ৰভাইডছ বোথ ডাইৰেকশ্যনেল এণ্ড পলিচি ইনপুটছ বাট নট টেকনিকেল এডভাইচ এইটো একদম ৰং কাৰণ নীতি আয়োগে কি কৰে ডাইৰেকশ্যনেল আৰু পলিচি ইনপুটছ দিয়াৰ লগতে টেকনিকেল এডভাইচো দিয়ে ষ্টেট আৰু চেণ্টাৰক থাৰ্ডটো আছে ইট প্ৰভাইডছ এ কোলাবৰেটিভ এণ্ড বটম আপ এপ্ৰ'চ এইটো কিন্তু আপোনালোকে মনত ৰাখিব যে নীতি আয়োগে বটম আপ এপ্ৰ'চ লৈছিল কিন্তু প্লেনিং কমিশ্যন যিটো আছিল প্লেনিং কমিশ্যনে টপ ডাউন এপ্ৰ'চ লৈছিলে চ' ইয়াৰ ভিতৰত কোনটো কাৰেক্ট হয় 1টো কাৰেক্ট হয় আৰু 3টো কাৰেক্ট হয় চ' এনচাৰ কি হ'ব A 1 and 3 ইয়াত লিখা আছে চাওকচোন নীতি আয়োগ ইজ দ্য প্ৰিমিয়াৰ পলিচি থিংক টেংক অফ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া প্ৰভাইডিং both directional and policy inputs while designing strategic long-term policies and programs for the government of India. NITI Aayog also provides relevant technical advice to the center and states. Hence, statement 2 is not correct. Unlike the planning commission era, NITI Aayog provides collaborative setting and a bottom-up approach. তলৰ পৰা তেওঁলোকে মানে ডেভেলপ কৰিব বিচাৰিছে আৰু নীতি আয়োগ লাইক দ্য প্লেনিং কমিশ্যন ৱাজ অলছ' ক্ৰিয়েটেড বাই এন এক্সিকিউটিভ ৰিজলিউশ্যন অফ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া হেন্স ইট ইজ নিডাৰ এ কনষ্টিটিউচনেল বডি নৰ এ ষ্টেচুটৰী বডি ইন আদাৰ ৱৰ্ডছ ইট ইজ এন এক্সট্ৰা কনষ্টিটিউচন নন ষ্টেচুটৰী বডি এটা কাম কৰিব যে কোনকেইটা কনষ্টিটিউচনেল বডি আছে কোনকেইটা এক্সট্ৰা কনষ্টিটিউচনেল বডি আছে আৰু কোনকেইটা ষ্টেচুটৰী বডি আছে আপোনালোকে সেইটো অলপ চাই ল'ব ষ্টেচুটৰী বডি বহুত আছে সেই গোটেইসোপা চাব নালাগে যিকেইটা ইম্পৰ্টেণ্ট হয় সেইকেইটা চাব কিন্তু কনষ্টিটিউচনেল বডিকেইটা চাই ল'ব Which of the following statement in the context of the Comptroller and Auditor General CAG of India is not correct? Kuntu bhul hoy, kuntu correct no hoy. It is authorized to audit contingency fund of India. It is correct. CAG submits annual audit reports to President. State or hale governor kore, aru central or hale President kore. Third was a CAG compiles and maintains accounts of both central and state governments. Or fourth was a CAG is removed by President on the same grounds and same manner as Supreme Court judge. Etia yar kuntu bhul hoy, C2 bhul hoy. Saksun kiyo bhul hoy? The duties of functions of CAG was laid down in the Parliament and Constitution. Ki আছে audits and accounts related to all expenditure from the consolidated fund of India মনত ৰাখিব consolidated fund of each state এটো মনত ৰাখিব and each union territory having a legislative assembly he audits all expenditure from the contingency fund of India or public accounts of India and each state এটো মনত ৰাখিব His audits all bodies and authorities subsequently substantially financed from the central or state revenues government companies যেনেকৈ আমাৰ ONGC হওক IOCL হওক LIC হওক এইবিলাক He audits the accounts of any other authority when represented by president or governor Audit of local bodies বিলাকো কৰি পায় যদি আপোনাৰ ৰিকুৱেষ্টেড প্ৰেসিডেন্টে ৰিকুৱেষ্ট কৰে যে আপোনালোকে এইখিনি অডিট কৰি দিয়ক বুলি তেতিয়া এইবিলাক অডিট কৰি দিয়ে He submits his audit reports relating to the accounts of the center to president and state governor to the state legislature and তেতিয়া প্ৰেসিডেন্টে কি কৰে পাৰ্লিয়ামেন্টত সাবমিট কৰে আৰু গভৰ্ণৰে কি কৰে ষ্টেট legislature সাবমিট কৰে He acts as a guide, friend and philosopher of the Public Accounts Committee of the Parliament. এইটো মনত ৰাখিব যে কোনটো
কমিটিৰ গাইড ফ্ৰেণ্ড এণ্ড ফিলচফাৰ হিচাপে কাম কৰে কেগে পাব্লিক একাউণ্টছ কমিটি অফ দ্য পাৰ্লিয়ামেণ্ট তাৰপিছত লাষ্ট পইণ্টটো দিছে হি কম্পাইলছ এণ্ড মেইনটেইনছ দ্য একাউণ্টছ অফ দ্য ষ্টেট গভৰ্ণমেণ্ট ইন 1976 হি ৱাজ ৰিলিভড অফ হিজ ৰেছপনচিবিলিটিজ উইথ ৰিগাৰ্ড টু দ্য কম্পাইলেশ্যনছ এণ্ড মেইনটেনেন্স অফ একাউণ্টছ অফ দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট হেন্স অপশ্যন চি ইজ দ্য এনচাৰ Which of the following statements in the context of the National Commission for Backward Classes NCBC is not correct? Kuntu correct nohoy. NCBC has been conferred a constitutional status. Etu correct hoy. It investigates matters of constitutional and legal safeguards for both the OBCs and Anglo-Indians. Etu bhul hoy. Kan National Commission for Scheduled Caste apnar Anglo-Indians or ওপৰত কাম কৰে আৰু থাৰ্ড টু সি টু দিছে দ্য কনষ্টিটিউশ্যন অফ ছাৰ্ভিচ এণ্ড টেনিউৰ অফ অফিচ অফ দ্য নেশ্যনেল আৰ ডিটাৰমাইণ্ড বাই দ্য প্ৰেচিডেণ্ট এইটো কাৰেক্ট ইট প্ৰেজেণ্ট দ্য এনুৱেল ৰিপৰ্ট দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া এইটো কাৰেক্ট চ' অপশ্যনটো কোন হ'ব বি টু চাওক ইন মণ্ডল কমিশ্যন কেছ জাজমেণ্ট 1992 দ্য সুপ্ৰিম কোৰ্ট ডাইৰেক্টেড দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট টু কনষ্টিটিউট এ পাৰ্মানেণ্ট ষ্টেচুটৰী বডি টু এক্সামিন দ্য কমপ্লেইণ্টছ অফ unders inclusion over inclusion non-inclusion of any class of citizens in the list of backward classes it is accordingly a national commission of backward class established kiman asil 1993 by 102nd amendment act of 2018 conferred a constitutional status on the commission and inserted article kiman 338b etu mon rakhibo kuntu article insert koisile 338b ইনচাৰ্ট কৰি পেলাই কি কৰিছিলে 2018ত কিমান কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট 102 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট থ্ৰু দি NCBC কি কৰিছিলে কনষ্টিটিউশ্যনেল ষ্টেটাছ কিমান আৰ্টিকেল নাম্বাৰটো কিমান 338b আৰু কিমান আছিল কনষ্টিটিউশ্যন এমেণ্ডমেণ্টটো 102 কেতিয়া গৈছে 2018 338b মন ৰাখিব They are appointed by the president. That their conditions of service and tenure of officers are also determined by the president. NCBC presents an annual report to the president. It can also submit report as when think necessary. The main function of the commission is to investigate and monitor all matters relating to the constitutional and legal safeguards for the socially educational backward classes. National Commission for SC has to investigate all matters relating to the constitutional and legal safeguards for the Anglo-Indian community and report to the President upon their working. So, kune kore National Commission for Scheduled Caste. Till 2018, the NCSC was also required to discharge similar functions with regard to OBCs, but it was relieved after 102nd Amendment Act 2018. Kan itia NCBC constitutional body ho gol jete National Scheduled Caste Commission eku koribo nalage apna OBC upor. The second schedule of the Constitution deals with the emoluments and privileges of. এতিয়া চাওক আপোনালোকে তো schedule কিটা মন ৰাখিব লাগিব যে ফাৰ্স্ট schedule কি আছিল সেকেন্ড schedule কি আছিল থাৰ্ড schedule কি আছিল ফাৰ্স্ট schedule কি আছিল ফাৰ্স্ট schedule ষ্টেট আৰু ইউনিয়নৰ বিষয়ে আছিল সেকেন্ড schedule কি আছে emoluments and privileges ওপৰত আছিল থাৰ্ড schedule কি আছিল odds and affirmations ওপৰত আছিল তাৰপিছত ফোর্থ শিডিউলত কি আছিল ফোর্থ শিডিউলত আপোনাৰ যে ৰাজ্যসভাত যে ডিস্ট্ৰিবিউশন হয় যে কোনকিটা সিট কোনটো ৰাজ্যৰ কিমান সিট থাকিব এটো আছিল ফিফথ শিডিউলত আছিল কি আছিল ফিফথ শিডিউলত শিডিউল এৰিয়াজ এণ্ড ট্ৰাইবেল এৰিয়াজৰ ওপৰত আছিল আৰু আপোনাৰ সিক্স শিডিউলত অসম মেঘালয় মিজোৰাম ত্ৰিপুৰাৰ ওপৰত যেটো আপোনাৰ ট্ৰাইবেল এৰিয়াজখিনি তাৰ এডমিনিষ্ট্ৰেশ্যনৰ ওপৰত আছিল হয়নে সেভেন্থ শিডিউলত কি আছিল সেভেন্থ শিডিউলত ইউনিয়ন কনকাৰেন্ট লিষ্ট আৰু ষ্টেট লিষ্টৰ ওপৰত আছিল এইথ শিডিউলত আপোনাৰ ল্যাঙ্গুৱেজখিনি আছিল তেনেকুৱাকৈ আপোনাৰ গোটেই শিডিউলখিনি আপুনি মনত ৰাখিব লাগিব তাৰোপৰি শিডিউলখিনি ন ভিতৰত গৈ পেলাই আপোনালোকে অলপমান চাব লাগিব ভিতৰটো মনত ৰাখিব লাগিব কেনেকুৱাকৈ যে সেকেন্ড শিডিউলত যে আপোনাৰ দিয়া আছে ইমলুমেন্টস প্ৰিভিলেজেস তাত মেনশন কৰা আছে কাৰ ইমলুমেন্টছৰ বিষয়ে মেনশন কৰা আছে বা আপোনাৰ থাৰ্ড শিডিউলত যাৰ অডছ এণ্ড এফাৰ্মেশনছ মেনশন কৰা আছে তাত কাৰ অডছ এণ্ড এফাৰ্মেশনছ মেনশন কৰা আছে সেই বস্তুখিনিও আপোনালোকে জানিব লাগিব ইয়াত যে কুৱেশ্যনটো দিয়া আছে কুৱেশ্যনটো যে সেকেন্ড শিডিউলত তলত দিয়া কোন কিজনৰ ইমলুমেন্টছ বা প্ৰিভিলেজৰ বিষয়ে মেনশন কৰা আছে এতিয়া ফাৰ্স্ট অপচন কিটা দিছে স্পিকাৰ অফ দ্য লেজিসলেটিভ এছেম্বলি ইন দ্য ষ্টেটছ Second, Prime Minister. Third, Judge of the High Courts and Leader of Opposition in Lok Sabha. ইয়াত কি হয় জানানে শুদ্ধ উত্তৰটো একচুয়ালি সেকেন্ড শিডিউলত প্ৰাইম মিনিষ্টাৰ মেনশন কৰা নাই লিডাৰ অফ অপজিশনো মেনশন কৰা নাই সেকেন্ড শিডিউলত মেনশন কৰা আছে প্ৰেসিডেন্টৰ মেনশন কৰা আছে ভাইস প্ৰেসিডেন্ট বা আপোনাৰ ভাইস প্ৰেসিডেন্ট যেহেতু আমাৰ চেয়াৰম্যান হয় ৰাজ্যসভাৰ তো চেয়াৰম্যান আৰু ডেপুটি চেয়াৰম্যান স্পিকাৰ এণ্ড ডেপুটি স্পিকাৰ তাৰ পিছত আপোনাৰ হাই কোৰ্টৰ জাজ সুপ্ৰিম কোৰ্টৰ জাজ তাৰপিছত আপোনাৰ আমাৰ কেগৰ বিষয়ে গোটেই এই গোটেই কেইজনৰ কি মেনশন কৰা আছে তেওঁলোকে আপোনাৰ কি পায় তেওঁলোকৰ অডছ এণ্ড এমলুমেন্টছ মেনশন কৰা আছে এতিয়া ইয়াত অপচন কোনকিটা নাই 2 নাই আৰু 4 নাই সো 2 4 নথকা কোনটো অপচন চাওকচোন 2 4 নথকা এক নম্বৰটো আছে A 1 and 3 only চাওকচোন এনসাৰটো 1 and 3 only চাওকচোন
কি দিয়া আছে second schedule deals with provisions relating to the emoluments allowances privileges and so on of কাৰ দিয়া আছে the president of India দিয়া আছে the governor of states দিয়া আছে the speaker and deputy speaker of Lok Sabha দিয়া আছে chairman and deputy chairman of Rajya Sabha দিয়া আছে speaker and deputy speaker of the legislative assemblies in the states মানে ষ্টেটৰ ওপৰতো দিয়া আছে আৰু ষ্টেটৰ যি legislative council আৰু legislative assembly আছে তাৰ ওপৰত দিয়া আছে যি পাৰ্লিয়ামেণ্টৰ ৰাজ্যসভা লোকসভা আছে তাৰ ওপৰত দিয়া আছে প্ৰেচিডেণ্টৰ আছে গভৰ্ণৰৰ আছে তাৰপিছত জাজ অফ সুপ্ৰিম কোৰ্ট আছে জাজ অফ হাই কোৰ্ট আছে আৰু কণ্ট্ৰলাৰ এণ্ড অডিটৰ জেনেৰেল যাক কেক বুলি কোৱা হয় তেওঁৰ ওপৰত দিয়া আছে চ' এইটো আপোনালোকে মনত ৰাখিব দ্য প্ৰাইম মিনিষ্টাৰ ইজ কভাৰ্ড আণ্ডাৰ দ্য পাৰভিউ অফ চেলাৰিজ এণ্ড এলাৱেঞ্চেছ অফ মিনিষ্টাৰ্ছ এক্ট 1952 প্ৰাইম মিনিষ্টাৰে এই এক্টখনৰ আণ্ডাৰত তেওঁ পেমেণ্টটো পায় মানে ইমলুমেণ্টছ আৰু প্ৰিভিলেজেছটো পায় আৰু লিডাৰ অফ অপজিশ্যনে কৰ ওপৰত পায় চেলাৰী এণ্ড এলাৱেঞ্চেছ অফ লিডাৰ অফ অপজিশ্যন ইন পাৰ্লিয়ামেণ্ট 1977 ইয়াৰ আণ্ডাৰত লিডাৰ অফ অপজিশ্যনে পায় চ' বুজি পালে কথাখিনি নেক্সট আছে দ্য সুপ্ৰিম কোৰ্ট ইজ বাউণ্ড টু ডিক্লেয়াৰ এ ল এজ ইনভেলিড ইফ ইট ভায়লেটছ চাওক এতিয়া সুপ্ৰিম কোৰ্টে কোনোবা এটা ল যিকোনো এটা ল আপুনি যদি মানে কি হয় সুপ্ৰিম কোৰ্টৰ ওচৰত গ'ল গৈ যাব লটো যদি সুপ্ৰিম কোৰ্টে চেক কৰি পেলাই সুপ্ৰিম কোৰ্টে এই লটোক আনকনষ্টিটিউচনেল বা ইনভেলিড বুলি ডিক্লেয়াৰ কৰিব পাৰে আৰু কেতিয়া পাৰে কোনটো বস্তু নাথাকিলে আপোনাৰ পাৰে এতিয়া চাওক ইয়াত তিনিটা অপশ্যন দিয়া আছে ফাণ্ডামেণ্টেল ৰাইটছ ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি আৰু ফাণ্ডামেণ্টেল ডিউটিজ তিনিটা বস্তু দিয়া আছে আপোনালোকৰ মনত আছেনে 1973 কেশৱানন্দ ভাৰতী কেছত বেছিক ষ্ট্ৰাকচাৰ ডক্ট্ৰাইনটো ইভল্ভ হৈছিলে বেছিক ষ্ট্ৰাকচাৰ ডক্ট্ৰাইনৰ মতে আমাৰ পাৰ্লিয়ামেণ্টে এমেণ্ড কৰিব পাৰে কনষ্টিটিউশ্যন যিকোনো এটা পাৰ্ট এমেণ্ড কৰিব পাৰে কিন্তু এমেণ্ড কৰোঁতে চাব লাগিব যে বেছিক ষ্ট্ৰাকচাৰটো যাতে চেঞ্জ নহয় পাৰ্লিয়ামেণ্টে ফাণ্ডামেণ্টেল ৰাইটছ পাৰ্ট 3 ফাণ্ডামেণ্টেল ৰাইটছখিনিও এমেণ্ড কৰিব পাৰে কিন্তু তেওঁলোকে বেছিক ষ্ট্ৰাকচাৰটো চেঞ্জ কৰিব নোৱাৰিব আৰু ইয়াত যি তিনিটা অপশ্যন দিয়া আছে ফাণ্ডামেণ্টেল ৰাইটছ ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি আৰু ফাণ্ডামেণ্টেল ডিউটিজ ইয়াৰ মাজত এটা কথা আপোনালোকে মন কৰিছেনে যে ফাণ্ডামেণ্টেল ৰাইটছবিলাক জাষ্টিচিয়েবল হয় মানে আপোনালোকৰ যদি ফাণ্ডামেণ্টেল ৰাইটছবিলাক আপোনালোকে এনজয় কৰিব পৰা নাই বা ৰেষ্ট্ৰিকশ্যনছ কিছুমান লগাইছে ষ্টেটে তেতিয়া আপোনালোকে সুপ্ৰিম কোৰ্ট বা হাই কোৰ্টৰ ওচৰত যাব পাৰে এপ্ৰ'চ কৰিব পাৰে কিন্তু যদি ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি তেনেকুৱাকৈ ইমপ্লিমেণ্ট নহয় বা ফাণ্ডামেণ্টেল ডিউটিজ হওক সেইবিলাকৰ ক্ষেত্ৰত দে আৰ নট জাষ্টিচিয়েবল কিন্তু ফাণ্ডামেণ্টেল ৰাইটছটো কি হয় জাষ্টিচিয়েবল হয় আৰু সেইটো কাৰণে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যে সুপ্ৰিম কোৰ্টে কি চাব যে ফাণ্ডামেণ্টেল ৰাইটছ ভায়লেট হৈছে নেকি ফাণ্ডামেণ্টেল ৰাইটছ যদি ভায়লেট হয় তেতিয়া কি হ'ব সেই লটোক ইনভেলিড বা আনকনষ্টিটিউচনেল ডিক্লেয়াৰ কৰিব পৰা যাব চ' এনচাৰটো কি হ'ব 1 অনলি চাওকচোন আৰ্টিকেল 13 ডিক্লেয়াৰ্ছ ডেট অল লজ ডেট আৰ ইনকনচিষ্টেণ্ট উইথ অৰ ইন ডিৰগেশ্যন অফ এনি অফ দ্য ফাণ্ডামেণ্টেল ৰাইটছ চেল বি ভইড মানে কি হয় আপোনালোকে দুটা আৰ্টিকেল মনত ৰাখিব আৰ্টিকেল 12 আৰু আৰ্টিকেল 13 আৰ্টিকেলখিনিত কোনটো আৰ্টিকেলত কি আছে এটলিষ্ট তাৰ কি পইণ্টছকেইটা মনত ৰাখিব যে আৰ্টিকেল 12 কিহৰ ওপৰত আছে আৰ্টিকেল 12 আপোনাৰ ষ্টেট কাক কয় সেই ডেফিনেশ্যনটো দিছে কি ষ্টেটৰ আণ্ডাৰত ষ্টেট ডেফিনেশ্যনটো আণ্ডাৰত পৰিব আৰ্টিকেল 13ত দিছে যে ল বুলি যে কয় যে আমি ল এই লবিলাক কোনবিলাক পৰিব সেইটো 13ত দিয়া আছে এতিয়া 13ত এইটো লিখা আছে যে ইনকনচিষ্টেণ্ট উইথ অৰ ইন ডেৰগেশ্যন অফ এনি ফাণ্ডামেণ্টেল ল চেল বি ভইড মানে যিকোনো এটা যেতিয়া ল বনাব যিটো লয় যদি আপোনাৰ ফাণ্ডামেণ্টেল ৰাইট যদি ফ'ল' নকৰে যদি ভায়লেট কৰে তেতিয়াহ'লে সেইটো কি হ'ব ভইড হৈ যাব মানে আনকনষ্টিটিউচনেল হ'ব ইন আদাৰ ৱৰ্ডছ ইট এক্সপ্ৰেছিভলি প্ৰভাইডছ ফৰ দ্য ডক্ট্ৰাইন অফ জুডিচিয়েল ৰিভিউ মানে এইটো কুৱেশ্যনো মনত ৰাখিব যে আমাৰ কনষ্টিটিউশ্যনৰ কোনটো আৰ্টিকেলে জুডিচিয়েল ৰিভিউৰ পাৱাৰটো দিছে সুপ্ৰিম কোৰ্ট আৰু হাই কোৰ্টক তেতিয়া ক'ব লাগিব যে আৰ্টিকেল 13 আমাৰ কনষ্টিটিউশ্যনৰ আৰ্টিকেল 13 কি কৰিছে জুডিচিয়েল ৰিভিউৰ পাৱাৰটো দিছে আৰ্টিকেল 13 দিছে দিছ পাৱাৰ হেজ বিন কনফাৰ্ড অন দ্য সুপ্ৰিম কোৰ্ট আৰ্টিকেল 32 এণ্ড হাই কোৰ্টছ আৰ্টিকেল 220 হাই কোৰ্টৰ ক্ষেত্ৰত 226 আৰ্টিকেল আৰু সুপ্ৰিম কোৰ্টৰ ক্ষেত্ৰত 32 আৰ্টিকেলৰ মেনশ্যন আছে আৰু এই পাৱাৰটো ক'ৰ পৰা ডেৰাইভ কৰিছে পাৱাৰটো আৰ্টিকেল 13ৰ পৰা ডেৰাইভ কৰিছে ডেট কেন ডিক্লেয়াৰ এ ল আনকনষ্টিটিউচনেল এণ্ড ইনভেলিড অন দ্য গ্ৰাউণ্ডছ অফ কণ্ট্ৰভেনশ্যন অফ এনি অফ দ্য ফাণ্ডামেণ্টেল ৰাইটছ Second option to solve, the Supreme Court held in the Keshavananda Bharati 1973 case that a constitutional amendment can be challenged on the ground that it violates a fundamental right that forms a part of the basic structure of the constitution and hence can be declared as void. সাধাৰণতে কি হয় 13ত এমেণ্ড কৰি পেলাই এইটো মেনশ্যন কৰা গৈছিলে যে কনষ্টিটিউচনেল এমেণ্ডমেণ্টবিলাক ল নহয় চ' কনষ্টিটিউচনেল এমেণ্ডমেণ্ট যেতিয়া ল নহয় 13ত লৰ বিষয়ে কৈছে চ' ল এটাক ইনভেলিড বা আনকনষ্টিটিউচনেল
ডিক্লেয়াৰ কৰিব নোৱাৰি কিন্তু কেশৱানন্দ ভাৰতী কেছত ক'লে যে কনষ্টিটিউচনেল এমেণ্ডমেণ্টটো এটা ল হয় চ' কনষ্টিটিউচনেল এমেণ্ডমেণ্টেও বেছিক ষ্ট্ৰাকচাৰটো আপোনাৰ কি কৰিব নোৱাৰিব ইগন'ৰ কৰিব নোৱাৰিব তাৰপিছত তাৰ নেক্সট পইণ্টটো হৈছে দ্য ডাইৰেক্টিভ প্ৰিন্সিপলছ আৰ নন জাষ্টিচিয়েবল ইন নেচাৰ that is they are not legally enforceable by the court for their violation therefore the government central or state local cannot be compelled to implement them nevertheless the constitution article 37 itself says that these principles are fundamental in the governance of the country and it shall be the duty of the state to apply these principles in making laws মানে ডাইৰেক্টিভ প্ৰিন্সিপলছবিলাক কি হয় এনফৰ্চেবল নহয় ডাইৰেক্টিভ প্ৰিন্সিপলছবিলাক নন জাষ্টিচিয়েবল সেইবিলাক কোৰ্টে এনফৰ্চ কৰি পেলাই এনফৰ্চ কৰিব নোৱাৰে কিন্তু 37ত লিখা আছে যে এইটো দায়িত্ব হয় ষ্টেটৰ দায়িত্ব হয় যে যেতিয়া তেওঁলোকে ল বনাব যেতিয়া তেওঁলোকে কিছুমান ৰুলছ বনাব তেতিয়া তেওঁলোকে কি কৰিব পলিচি বনাওঁতে ডাইৰেক্টিভ প্ৰিন্সিপলছবিলাক ইমপ্লিমেণ্ট কৰিব ট্ৰাই কৰিব আৰু তেওঁলোকে চেক কৰিব যে ডাইৰেক্টিভ প্ৰিন্সিপলছবিলাক ইমপ্লিমেণ্ট হৈছে নে নাই যদি নহয়ও তেতিয়া কোনো প্ৰব্লেম নাই মানে সেইটো কোৰ্টে আপোনাৰ ফ'ৰ্চফুলি ইমপ্লিমেণ্ট কৰিব নোৱাৰে তাৰপিছত আছে লাইক দ্য ডাইৰেক্টিভ প্ৰিন্সিপলছ দ্য ফাণ্ডামেণ্টেল ডিউটিজ আৰ অলছ' নন জাষ্টিচিয়েবল দ্য কনষ্টিটিউশ্যন ডাজ নট প্ৰভাইড ফৰ দ্য দেয়াৰ ডাইৰেক্ট এনফৰ্চমেণ্ট বাই দ্য কোৰ্টছ মোৰ দেয়াৰ ইজ ন legal sanction against their violation however the parliament is free to enforce them by suitable legislation মানে ডাইৰেক্টিভ প্ৰিন্সিপলছে হওক বা ফাণ্ডামেণ্টেল ডিউটিজে হওক এই দুইটা ইমপ্লিমেণ্ট কৰিবৰ কাৰণে আমাক কিহৰ প্ৰয়োজন লেজিছলেশ্যনৰ প্ৰয়োজন আমাক লৰ প্ৰয়োজন আৰু লৰ থ্ৰুদিহে আমি ডাইৰেক্টিভ প্ৰিন্সিপলছ বা ফাণ্ডামেণ্টেল ডিউটিজটো ইমপ্লিমেণ্ট কৰিব পাৰোঁ কিন্তু ফাণ্ডামেণ্টেল ৰাইটছৰ কাৰণে কোনো লৰ প্ৰয়োজন নাই ফাণ্ডামেণ্টেল ৰাইটছ ইটছেল্ফ মানে অট'মেটিকলি আপোনাৰ ইমপ্লিমেণ্ট হৈ যায়